অহা 22 জানুৱাৰীত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব অযোধ্যাৰ ৰাম মন্দিৰৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উদ্বোধন কৰিব ৰাম মন্দিৰ। অনুষ্ঠানলৈ আমন্ত্ৰণ কৰা হৈছে কংগ্ৰেছ নেতৃত্বক। আমন্ত্ৰণ জনোৱা হৈছে প্ৰাক্তন প্ৰধানমন্ত্ৰী মনমোহন সিং, কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খাৰ্গেক, কংগ্ৰেছ নেত্ৰী ছোনিয়া গান্ধী, ৰাহুল গান্ধী, কংগ্ৰেছ নেতা অধীৰ ৰঞ্জন চৌধুৰীকো আমন্ত্ৰণ জনোৱা হৈছে উদ্বোধনী অনুষ্ঠানলৈ। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ তথ্য অনুসৰি এই অনুষ্ঠানত কিন্তু ভাগ নলয় কংগ্ৰেছ নেতাই। আমি পুনৰবাৰ জনাইছো, অহা 22 জানুৱাৰীত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব অযোধ্যাৰ ৰাম মন্দিৰৰ। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উদ্বোধন কৰিব ৰাম মন্দিৰ। অনুষ্ঠানলৈ আমন্ত্ৰণ কৰা হৈছে কংগ্ৰেছ নেতৃত্বক। আমন্ত্ৰণ জনোৱা হৈছে প্ৰাক্তন প্ৰধানমন্ত্ৰী মনমোহন সিং, কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খাৰ্গেক, কংগ্ৰেছ নেত্ৰী ছোনিয়া গান্ধী, ৰাহুল গান্ধী, কংগ্ৰেছ নেতা অধীৰ ৰঞ্জন চৌধুৰীকো আমন্ত্ৰণ জনোৱা হৈছে উদ্বোধনী অনুষ্ঠানলৈ। কিন্তু ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ তথ্য অনুসৰি এই অনুষ্ঠানত ভাগ নলয় কংগ্ৰেছ নেতাসকলে।